নমস্কাৰ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে প্ৰথমে আপোনালোকক দুখন বিশেষ ফটো দেখাবলৈ চেষ্টা কৰিম এইকেইখনে ফটো যিকেইখন ফটোয়ে বৰ্তমান সময়ত সামাজিক মাধ্যমত চৰ্চাৰ বিষয় হৈ পৰিছে কিয় আজি সামাজিক মাধ্যমত এই ফটো দুখনে প্ৰচাৰ লাভ কৰিছে সেই সম্পৰ্কে ক'বলৈ হ'লে সেই অভিষপ্ত দিন বাৰ জুনৰ সময় দিনৰ এক বাজি আঠত্ৰিছ বজালৈ ঘূৰি যাব লাগিব বাৰজুনৰ দিনা গুজৰাটৰ চৰ্দাৰ বল্লভ ভাই পেটেল ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টৰ পৰা এখন বিশেষ বিমান এ আই ওৱান ছেভেণ্টি ওৱান বিমানখনে লণ্ডনৰ গেটয়োগলৈ যোৱাৰ কাৰণে উৰণ আৰম্ভ কৰিছিল উৰণ আৰম্ভ কৰাৰ সময়খিনিলৈকে সকলো ঠিকেই আছিল কিন্তু কেৱল মাত্ৰ কেইটামান মিনিটৰ ভিতৰত এটা অতি ভয়ানক কাণ্ড সংঘটিত হ'ল যি কাণ্ড বৰ্তমান সময়ত সমগ্ৰ বিশ্বত চৰ্চিত হৈ পৰিছে ৰাষ্ট্ৰীয় বাতৰি আন্তঃৰাষ্ট্ৰীয় বাতৰিৰ লগতে বি বি চিতো ইয়াৰ প্ৰচাৰ লাভ কৰিছে মুঠৰ ওপৰত সমগ্ৰ বিশ্বত শোকৰ এছ চাপেছে এই ঘটনাক কেন্দ্ৰ কৰি কেনেকৈ এই ঘটনা সংঘটিত হ'ল সেই সম্পৰ্কে ক'বলৈ অকণমান যদিও কঠিন তথাপিও হয়তো কাৰিকৰী বিজুতিৰ বাবেই এই দুৰ্ঘটনা সংঘটিত হ'ল আৰু সেই বিশেষ বিমানখনত সৰ্বমুঠ যাত্ৰী আছিল দুশ বিৰাল্লিছজন আৰু তাৰে ভিতৰত দুশ একচল্লিছজন যাত্ৰীয়ে মৃত্যুক আঁকোৱালি ল'লে আৰু তাৰ ভিতৰত দুজন পাইলটো আছিল আৰু ক্ৰুমেম্বাৰসকল আছিল যেতিয়া বিমানখনে উৰণ আৰম্ভ কৰিছিল উৰণ আৰম্ভ কৰাৰ পাঁচ মিনিটৰ ভিতৰতে অকস্মাত কাৰিকৰী বিজুতিৰ কাৰণে বিমানখন তললৈ নামি পৰিছিল যেতিয়া বিমানখনৰ বিজুতি ঘটিছিল আৰু যেতিয়া সেই দুৰ্ঘটনা সংঘটিত হৈছিল তেতিয়া বিমানখনৰ উচ্চতা আছিল ছশ পঁচিছ ফুটৰ অতি কৰোণভাৱে সেই দুশ একচল্লিশজন মানুহে মৃত্যুক আঁকোৱালি ল'লে কিন্তু এই যে ফটোখন দেখালো এইজন ব্যক্তিয়ে ইমান এটা ডাঙৰ ঘটনাৰ পৰা নিজৰ জীৱন ৰক্ষা কৰিবলৈ সক্ষম হৈছিল কেনেকৈ তেওঁৰ জীৱনটোৱে প্ৰাণ পালে সেই সম্পৰ্কে তেওঁ গমেই পোৱা নাছিল বা তেওঁ গম নাপালে আৰু সেইকাৰণে অসমীয়া দেখা কথা আছে ৰাখে হৰি মাৰে গোনে এই যে ফটোখন দেখা পালে এই পাঁচজন সদস্য এটা পৰিয়ালৰ এই পৰিয়ালৰ সদস্যই ঠিক তেনেকৈ আহমেদাবাদৰ পৰা ইংলেণ্ডলৈ ৰাওনা কৰিছিল কি কাৰণত গৈছিল বা কেনেকুৱা ধৰণৰ কাৰণত গৈছিল সেই সম্পৰ্কেতো আমি গম নাপাম তথাপিও তেওঁলোকে অকালতে মৃত্যুক আঁকোৱালি ল'লে সেই বিশেষ বিমানখনত গুজৰাটৰ পূৰ্বৰ মুখ্যমন্ত্ৰী বিজয় ৰূপানী আছিল আৰু তেখেতে তেখেতেও সেই বিমান দুৰ্ঘটনাত মৃত্যুক আঁকোৱালি ললে গুজৰাটৰ আহমেদাবাদৰ পৰা ইংলেণ্ডলৈ ৰাওনা হ'ব খোজা এই এ আই ওৱান ছেভেনটি ওৱান বিমানখনৰ উৰণৰ দায়িত্বত আছিল এজন অভিজ্ঞতাসম্পন্ন পাইলট সাধাৰণতে যেতিয়া দূৰণিবটীয়া ঠাইলৈ এনেকুৱা ধৰণৰ উৰাজাহাজবিলাকৰ চলাচল হয় বা উৰণ হয় তেতিয়া অভিজ্ঞতাসম্পন্ন যিসকল পাইলট তেওঁলোককহে দায়িত্ব প্ৰদান কৰা হয় আৰু যদি আহমেদাবাদৰ পৰা ইংলেণ্ডৰ ডিষ্টেঞ্চ পোৱা হ'ব পাঁচ হাজাৰ কিলোমিটাৰকৈ হয়তো বেছি হ'ব সেইদিনাখন সেই অভিশপ্ত উৰাজাহাজখনৰ দায়িত্বত আছিল পাইলট সুমিত চাবৰৱাল আৰু এই সুমিত চাবৰৱালৰ আঠ হাজাৰ সাতশ ঘণ্টা ফ্লাইট চলোৱাৰ অভিজ্ঞতা আছিল আৰু তেখেতৰ সহযোগী পাইলট আছিল ফ্লাইট গুণ্ডৰ আৰু তেখেতে এহেজাৰ এশ ঘণ্টা ফ্লাইট চলোৱাৰ অভিজ্ঞতা আছিল আৰু ইমান অভিজ্ঞতাসম্পন্ন দুজন পাইলটেও কিন্তু কোনো কাৰণতে অশেষ কষ্ট কৰিও কিন্তু সেইদিনাখন সেই দুৰ্ঘটনাৰ পৰা যাত্ৰীসকলক বচাব নোৱাৰিলে লগতে তেওঁলোকে নিজেও জীৱনটোক আহুতি দিলে যেতিয়া এই বিমানখনে উৰণ আৰম্ভ কৰিছিল তাৰ পৰৱৰ্তী সময়ত যেতিয়া বিসংগতি ধৰা পৰিছিল তেতিয়া পাইলটে কিন্তু এয়াৰ ট্ৰাফিক কণ্ট্ৰললৈ মেডে কল প্ৰেৰণ কৰিছিল মেডে কল মানে হ'ল বিপদৰ বাৰ্তা অৰ্থাৎ যেতিয়া এখন বিমানে উৰণ আৰম্ভ কৰে যদি কাৰিকৰী বিসংগতি দেখা পোৱা হয় বা অত্যাধিক কিছুমান ডাঙৰ বিসংগতি আহি পৰে প্লেইনখনত বা যদি যাত্ৰী অকস্মাতে অসুস্থ হৈ পৰে তেতিয়া পাইলটসকলে এ টি চি লৈ এই মেডে কল প্ৰেৰণ কৰে আৰু সেইদিনাখনো কিন্তু তেওঁলোকেও ঠিক তেনেকৈ সেই মেডে কল প্ৰেৰণ কৰিছিল তাৰ পৰৱৰ্তী সময়ত এ টি চিয়ে সংকেত দিয়াৰ আগতেই বা উদ্ধাৰৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰাৰ আগতেই বিমানখনে দুৰ্ঘটনাত পতীত হৈছিল

সামাজিক মাধ্যমৰ জৰিয়তে এই খবৰটো পাইছিলোঁ হয়তো আপোনালোকৰ আমাৰ সকলোৰে মনত দুখ লাগিছিল প্ৰতিজনে হয়তো আৱেগিক হৈ পৰিছিল আমাৰ ঘৰৰ সম্পৰ্ক বা পৰিয়ালৰ মানুহ নাথাকিব পাৰে কিন্তু ভাৰতবৰ্ষৰে নহয় সমগ্ৰ পৃথিৱীৰ লণ্ডন পৰ্টুগাল লগতে কেনাডাৰ ব্যক্তিসকলো এই ফ্লাইটখনত আছিল গতিকে তেওঁলোকে অকস্মাতে মৃত্যুক আঁকোৱালি ললে পুনৰবাৰ তেওঁলোকৰ যি আত্মা সেই আত্মাৰ সদগতি কামনা কৰিছো বিশেষকৈ এটা কথা উলুকিয়াব বিচাৰিম বা আমি সকলোৱে আচলতে এই কথাটো ভাবো যেতিয়া এনেকুৱা ধৰণৰ যিবিলাক উৰাজাহাজ সেই উৰাজাহাজবিলাক উৰণৰ কাৰণে প্ৰস্তুতি কৰা হয় বা যাত্ৰা আৰম্ভ কৰাৰ আগত টেকনিকেলি আচলতে সকলোখিনি সঠিককৈ চাই লোৱাৰ প্ৰয়োজন থাকে ইয়াৰ উপৰিও বাছৰ কথাই কওক ট্ৰেইনৰ কথাই কওক যিহেতু সকলোতে ইঞ্জিন জড়িত হৈ আছে চকা জড়িত হৈ আছে সকলোখিনি সঠিককৈ চাই লোৱাৰ পাছতহে আচলতে যাত্ৰাৰ কাৰণে ওলোৱাৰ ব্যৱস্থা গ্ৰহণ কৰাৰ প্ৰয়োজন থাকে যিয়ে নেকি এনেকুৱা ধৰণৰ ভয়ানক যিবিলাক দুৰ্ঘটনা সেই দুৰ্ঘটনাবিলাক হ্ৰাস কৰাত সহায় কৰিব বন্ধুসকল পুনৰবাৰ সকলোকে শ্ৰদ্ধা জনায় আজি সামৰিছো সকলো ভালে থাকিব নমস্কাৰ